নমস্কাৰ, মই প্ৰাঞ্জল, সঞ্চয় এগ্ৰো ইনপুটছৰ পৰা কৈ আছোঁ। তো এতিয়া আমি আছোঁ খামটোবাৰী মাজবাট, ওদালগুৰি ডিষ্ট্ৰিক্ট। আমাৰ ফাৰ্মাৰ এজন আছে ইয়াতে, অমন কুমাৰ। তো আমি এতিয়া তেওঁৰ ফাৰ্মত আহিছোঁ। ইয়াত আমি লগাইছোঁ আপোনাৰ অমিতা খেতি। তো আপুনি চাব পাৰে, ইয়াত আমি অমিতা খেতি লগাইছোঁ। তো ইয়াত এটা ইয়াতে আপোনাৰ 4 বিঘা আছে, মোটামুটি 1600 গছ আছে ইয়াতে। তেতিয়া এটা সৰু এটা প্ৰব্লেম হৈছে, যোনটো কি অমিতাত দেখাই যায়, মানে সেইটো ভিডিঅ'টো সেইটো কাৰণে বনোৱা হৈ আছে। এই ইয়াত আপুনি চাব পাৰে, এই পাতটোত দেখা পাইছে অলপ ভাইৰাছ লাগিছে। এইটো পাপায়া ৰিং স্পট ভাইৰাছ বুলি কয় বা মোজাইক ভাইৰাছ। তো এইটো দেখা পায়ে আমি এওঁক ক'লোঁ যে আপোনাৰ এইটো স্প্ৰে কৰিবৰ কাৰণে, এইটো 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 হ'ল ভাইৰনিল, ঠিক আছে। এইটো ভাইৰনিল হয় আৰু ইয়াৰ লগত আৰু এটা চিলেটেড মাইক্ৰ' নিউট্ৰিয়েণ্ট উইথ অৰ্গেনিক কাৰ্বন পোৱা যায়, সেইটো মিলাই আমি স্প্ৰে কৰিব দিছোঁ। তো এইটো স্প্ৰে কৰিলে তাৰ নেক্সট 4 দিন পিছত এইটো স্প্ৰে কৰিছে সঞ্চয় কেলপি, য'ত আপোনাৰ কেলছিয়াম আছে উইথ ফসফৰাছ। তাৰপিছত নেক্সট আকৌ 4 দিন পিছত আমি এওঁক ৰাইট 20 উইথ অৰ্গেনিক কাৰ্বন স্প্ৰে কৰি দিছোঁ। এইটো আপোনাৰ এণ্টিভাইৰেল, এণ্টি ফাঞ্জেল, এণ্টি বেক্টেৰিয়েল, ঠিক আছে। এইটো দেখা পাইছে, এইটো আপোনাৰ কেপচিকাম, টমাটো, চিল্লি, পাপায়া এইকেইটা বস্তুত মেক্সিমাম ইউজ হয়, বহুত ভাল কাম দিয়ে। তো এতিয়া মইতো কৈ দিলোঁ, এতিয়া তেওঁৰ পৰা আপুনি শুনক, এইটো চাব পাৰে, এইটো পাতটো চাব পাৰে, এইটো আৰু এতিয়া নতুন পাত চাওক আপুনি, এইটো নতুন পাত চাইছে, এইটো বঢ়িয়াকৈ আহি আছে। এয়া হা এইটো চাওক পাত কেনেকুৱা হৈ গৈছিলে। এতিয়া তেওঁৰ পৰা আমি সুধোঁ যে তেওঁ কি ইউজ কৰি কেনেকুৱা পাইছে। নমস্কাৰ, মই অমন কুমাৰ। মই ফাৰ্ম কৰিছোঁ যিহেতু চাইছিলোঁ যে পপিতাহঁতত খুব কমে গছত ৰোগ ধৰিছিল। তাৰ নিৰাময় মই সুধিলোঁ, তেখেতৰ পৰা সুধিছিলোঁ যে এক নিৰাময় কৰা কিবা ঔষধ আছেনে। তেখেতে মোক ক'লে ভাইৰনিল আপুনি স্প্ৰে কৰক, তাৰ সঠিক ৰিজাল্ট পাব। তাৰপিছত মই তেখেতৰ পৰা লৈ আনি স্প্ৰে কৰিলোঁ। স্প্ৰে কৰা আপোনাৰ মোৰ 10 দিন